গুরুত্বপূর্ণ খবর দিব বিচাৰিছোঁ। এক ভয়ংকৰ বাছ দুৰ্ঘটনা সংঘটিত হৈছে আৰু মণিপুৰত সংঘটিত হৈছে বাছ দুৰ্ঘটনা। নিৰ্বাচনৰ কামত নিয়োজিত বিষয়াসকলক কঢ়িয়াই নিছিল বাছখনে আৰু নিৰ্বাচনৰ কামত নিয়োজিত বাছখন দুৰ্ঘটনাগ্ৰস্ত হৈছে। আমি সবিশেষ এই মুহূৰ্তত টাইমেট দৰ্শকসকলৰ বাবে লৈ আহিছোঁ মণিপুৰত ভয়ংকৰ বাছ দুৰ্ঘটনা। নিৰ্বাচনৰ কামত নিয়োজিত আছিল বাছখন। নির্বাচনের দায়িত্বত থাকা বিষয়াসকলক কঢ়িয়াই নিছিল বাছখনে আৰু বাছখন দুর্ঘটনাগ্রস্ত হয়েছে। মণিপুর সেনাপতি জেলাতে সংঘটিত হয়েছে দুর্ঘটনা। মণিপুরত এক ভয়ঙ্কর বাছ দুর্ঘটনা সংঘটিত হয়েছে। নির্বাচনের কামত নিয়োজিত আছিল এই বাছখন। নির্বাচনের কামত নিয়োজিত বাছখন দুর্ঘটনা পতিত হয়েছে। মণিপুরের সেনাপতি জেলাতে সংঘটিত হয়েছে এই ভয়ঙ্কর বাছ দুর্ঘটনা। নির্বাচনের দায়িত্বত থাকা একাংশ লোকক কঢ়িয়াই নিছিল বাছখনে আৰু তেনে সময়তে দুর্ঘটনাত পতিত হয়েছে বিশেষ বাছখন। মণিপুরের সেনাপতি জেলাতে সংঘটিত হয়েছে বাছ দুর্ঘটনা। আমাৰ দৃশ্যাংশ আহিপুৰ স্বামী এই মুহূর্তত দৃশ্যাংশ দেখাব বিচাৰিছোঁ। নির্বাচনের কামত নিয়োজিত বাছ দুর্ঘটনাগ্রস্ত হয়েছে। আমি দৃশ্যাংশ দেখুৱাইছোঁ মণিপুরের চৰভুক নামৰ এখন গাঁৱত সংঘটিত হৈছে ঘটনা। সেনাপতি জিলাৰ চৰভুক নামৰ গাঁৱতেই এই ঘটনা সংঘটিত হৈছে। মণিপুৰ বিধানসভা নিৰ্বাচনৰ কামত নিয়োজিত আছিল এই বিশেষ বাছখন। দৃশ্যাংশ দেখুৱাইছোঁ মণিপুৰৰ নিৰ্বাচনৰ কামত এই বাছখন জড়িত আছিল আৰু মণিপুৰৰ সেনাপতি জিলাৰ চৰভুক গাঁৱতেই সংঘটিত হৈছে বাছ দুৰ্ঘটনা। আমি দৃশ্যাংশ দেখুৱাইছোঁ ভয়ংকৰ বাছ দুৰ্ঘটনা সংঘটিত হৈছে মণিপুৰত আৰু মণিপুৰত যিটো বিধানসভা নিৰ্বাচন আৰু বিধানসভা নিৰ্বাচনৰ কামত এই বাছখন নিয়োজিত আছিল। বিধানসভা নিৰ্বাচনৰ দায়িত্বত থকা একাংশ বিষয়া কৰ্মচাৰীক কঢ়িয়াই নিছিল এই বাছখনে আৰু সেই বাছখন ইতিমধ্যে দুৰ্ঘটনাগ্ৰস্ত হৈছে মণিপুৰৰ সেনাপতি জিলাৰ সৰভুক নামৰ গাঁৱতে সংঘটিত হৈছে এই ভয়ংকৰ দুৰ্ঘটনা। আৰু এই ভয়ংকৰ দুৰ্ঘটনাত কেইবাজনো লোকে কিছু পৰিমাণে আঘাত পোৱাৰ খবৰ আহি পৰিছে। নুকসান